welcome back to our channel Mrinal Life Blog. So guys, আজি এটা নতুন ভিডিওৰ হৈতে আপোনালোকৰ আগত আজি 5 জুন বিশ্ব পৰিৱেশ দিৱসৰ দিনা হয়। যিদৰে আমি আমাৰ ডগিটো বা পেটটো কেয়াৰ কৰোঁ, মৰম কৰোঁ, যত্ন কৰোঁ, ঠিক তেনেকুৱাকৈ আমাৰ এনভাইৰনমেণ্টত প্লাণ্টবিলাকক ঠিক তেনেকুৱাকৈ মৰম কৰক, কেয়াৰ কৰক। যাতে আপোনালোকে দেখিছেই নিশ্চয় কৰোণা মহামাৰীৰ সময়ত অক্সিজেনৰ চিলিণ্ডাৰৰ কাৰণে যি ভয়াৱহতা হৈছিল, অক্সিজেন চিলিণ্ডাৰৰ কাৰণে মানুহে যি হাহাকাৰ কৰিব লৈছিল, তেনেকুৱা যাতে নহয় তাৰ বাবে আমি আমাৰ পৰিৱেশটো ভালদৰে কৰি ৰাখিব লাগিব, সুৰক্ষিত কৰি। আজিৰ ভিডিঅ'টো হ'ব ডগত প্ৰায় পোৱা যায় টিক্স, ফ্লাইজ এণ্ড মাইটছৰ ওপৰত, যিটো আমাৰ অসমীয়াত চিকৰা বুলি কোৱা হয়। যিদৰে গৰু ছাগলীৰ গাত পোৱা যায়, ঠিক তেনেকুৱাকৈ দহিবিলাকৰ গাতো পোৱা যায়। তো কেতিয়াবা কেতিয়াবা সেইবিলাক বেছি হৈ গ'লে ডগৰ ষ্টিক ফিভাৰ হোৱাও দেখা যায়। তো সেইবিলাকক কেনেকুৱাকৈ ডগৰ বডিৰ পৰা ৰিমুভ কৰিব পাৰি তাৰ ওপৰত এই ভিডিঅ'টো আজি বনোৱা গৈছে। বৰষুণৰ সময়ত এই টিক্স ফ্লাইজবিলাক বেছি হয়। তো এইকেইদিনটো বাৰিষা চলি আছে, বৰষুণ চলিছে, বৰষুণ দি আছে, এতিয়া দহিবিলাকৰ গাত ইহঁতে বেছিকৈ আক্ৰমণ কৰে। তো এইবিলাকক ৰিমুভ কৰিবৰ কাৰণে আমি স্প্ৰে ইউজ কৰিব লাগে। যিবিলাক স্প্ৰে ইউজ কৰি আছোঁ সেইবিলাক মই আপোনালোকক দেখাই আছোঁ এইটো ভিডিঅ'ত। যেতিয়া দহিটোৰ গাত টিক্স মাইট এইবিলাক বেছিকৈ হ'ব, তেতিয়া দহিটো সম্পূৰ্ণৰূপে উইক হৈ যাব আৰু লগতে ভালদৰে খোৱা লোৱাৰো নকৰা হ'ব। তাৰ ফলত বিভিন্ন ধৰণৰ বেমাৰ দেখা দিব। আকৌ টিক্স পৰিমাণ যেতিয়া বেছি হয়, তেতিয়া ডগিবিলাকত টিক্স প্ৰব্লেম হোৱা বা টিক্স ফিভাৰ হোৱাও দেখা যায়। তো যে সেইকাৰণে আমি বিভিন্ন ধৰণৰ স্পৰ্টন স্প্ৰে ইউজ কৰিব পাৰি, লগতে ইনজেকশ্যনো পায়। বাট ইনজেকশ্যনটো বহুত ডেডলি হয়, ডক্টৰ বা ভেটক কনচাল্ট নকৰাকৈ সেইটো ল'ব নালাগে বা ইউজ কৰিব নালাগে। লগতে স্প্ৰেই ভাল, কেতিয়াও আমি হাতেৰে টিক্সবিলাক আঁতৰ কৰিবলৈ চেষ্টা কৰিব নালাগে। ওপৰত দেখুওৱা এনেকুৱাকৈ টিক্সবিলাক আঁতৰ কৰাবলৈ কাৰণে বা ৰিমুভ কৰিবৰ কাৰণে আমি ট্ৰাই কৰিব চেষ্টা কৰিব লাগে। কেতিয়াও হাতেৰে তাক এৰাবলৈ ট্ৰাই কৰিব নালাগে। যেতিয়া আমি ডগিটো মৰ্ণিং ৱাক বা ইভিনিং ৱাক কৰাবলৈ লৈ যাওঁ, তেতিয়া ঘাঁহনিৰ পৰাই এই টিক্সবিলাক উঠি আলোঁ, যিটো আমি দেখা নাপাওঁ। আকৌ এটা টাইমত এনেকুৱা হৈ যায় যে আমি লক্ষ্য নকৰিলে বা প্ৰপাৰ কেয়াৰ নকৰিলে ডগৰ গোটেই বডিটোত চিকৰা চিকৰা টিক্সেৰে ভৰ্তি হৈ যায়। এনেকুৱা এবাৰ মই যেতিয়া জানো আনিছিলোঁ তেতিয়া হৈছিল। বাট মই এপ্লাই কৰিছিলোঁ, পাউডাৰ ইউজ কৰিছিলোঁ, আকৌ শ্বেম্পু ইউজ কৰিছিলোঁ, এণ্টিটিক শ্বেম্পু ইউজ কৰিছিলোঁ। কিন্তু এণ্টিটিক শ্বেম্পুত মানে এটা কাম নিদিলে, যেতিয়া মই এণ্টিটিক স্প্ৰে ইউজ কৰিলোঁ, তাৰ গাত এপ্লাই কৰিলোঁ, তাক ডক্টৰে ৰিকমেণ্ড কৰিলে, সেয়ামতে মই ইউজ কৰিলোঁ, তো তেতিয়া জানো বডিৰ পৰা সেইবিলাক ৰিমুভ হ'ল। তো স্প্ৰেকেইটা কি কি মই আপোনালোকক দেখাই আছোঁ। এণ্টিটিক স্প্ৰে নামটো আছিল ইফিপ্ৰ, যিটো মই ইউজ কৰিছিলোঁ দুদিনৰ মূৰে মূৰে এবাৰ এপ্লাই কৰিছিলোঁ। তো লগতে এণ্টিটিক শ্বেম্পুৰে গাও ধুৱাইছিলোঁ, তেতিয়া গৈ এয়া কমিছিল। যাতে এনেকুৱা অৱস্থা আপোনালোকৰ ডগিটো নহয় তাৰ বাবে আপোনালোকে আগতে ডগিটোক বা পাপিটোক কেয়াৰ ল'ব লাগে। তো গাইজ, মই এই দুটা প্ৰডাক্ট ইউজ কৰিছিলোঁ। ফাৰ্ষ্ট দিছিল ইফিপ্ৰটো, ডক্টৰে ছাজেষ্ট কৰিছিল, এইটো এপ্লাই কৰোঁতে প্ৰায় নোহোৱা হৈ গৈছিল, প্ৰায় নোহোৱা মিছ নোহোৱাই হৈ গৈছিল, গোটেইবিলাক ৰিমুভ হৈ গৈছিল টিক্সবিলাক। বহুত ভাল প্ৰডাক্ট হয় এয়া, এইটো ইউজ কৰিছিলোঁ। নেক্সট ইয়াৰ মই এইটো ফিক্সতে এডভান্স প্ৰয়োগ এইটো ইউজ কৰিছিলোঁ। এইটো ভালেই হয়, ইয়াত লিখাই থাকে এণ্টিটিক স্প্ৰে বুলি লিখাই থাকে, বা এণ্টিটিক স্প্ৰে বুলি ক'লে আপোনাক দি দিব। যিকোনো এণ্টিটিক স্প্ৰে আপুনি ইউজ কৰিব পাৰে। মোক এইটো ডক্টৰে ইফিপ্ৰটো ৰিপৰ ৰিকমেণ্ড কৰিছিল, এণ্ড মই যেতিয়া ডগ শ্বপত যাই কিনিছিলোঁ তো মোক এইটো দিছিল। নেক্সট তো এইকেইটা মই বেষ্ট বুলি ভাবোঁ, যিটো মই জানো এপ্লাই কৰাৰ পিছত গোটেইখিনি নোহোৱা হৈ গৈছিল। তো মই এই দুটা ছাজেষ্ট কৰিছোঁ। আকৌ বেলেগ বেলেগ কোম্পানীয়ে
বনোৱা কিছুমান প্ৰডাক্ট আছে সেইবিলাকো বেয়া নহয় বুলি কোৱা নাই মই সেইবিলাকো ভাল বাট মই এই দুটা ইউজ কৰিছিলোঁ ভাল ভালেই প্ৰডাক্ট এইকেইটা যাতে আপোনালোকৰ ডগিটো যদি টিক্স মাইট ফ্লাইজ এইবিলাক হৈ যায় তো এইবিলাক কণ্ট্ৰল কৰোঁতে হওঁতে ঠিকেই থাকে এটা দুটা হৈছে কথা নাই যেতিয়া সিহঁতৰ মানে হেৰি বাঢ়ি যায় বেছি হৈ যায় সংখ্যাত নাম্বাৰত বেছি হৈ যায় তেতিয়াহ'লে সেইবিলাক ৰিমুভ কৰাটো বহুত প্ৰব্লেমো আহি পৰে তো ফাৰ্ষ্টেজতে এইবিলাক ইউজ কৰি সিহঁতক আঁতৰ কৰাব পাৰি মই এই দুটা প্ৰডাক্ট ইউজ কৰিছিলোঁ যিটো মই ভালেই পাইছোঁ এপ্লাই কৰাৰ পিছত গোটেইবিলাক ৰিমুভ হৈছিল তো আপোনালোকে আপোনালোকৰ ডগৰ ওপৰত এইবিলাক ইউজ কৰিব পাৰে বা এপ্লাই কৰি চাব পাৰে ভাল প্ৰডাক্ট হয় তো স্প্ৰেটো ইউজ কেনেকৈ কৰে সাধাৰণতে ডগৰ কলাৰ য'ত থাকে ইয়াত ইয়াত এইখিনিত দিব লাগে স্প্ৰে কৰি এইখিনিত দিব লাগে নেক্সট ইয়াতে লেজত ইয়াত দিব লাগে নেক্সট আপোনাৰ ভৰিত কাষত আগৰ ভৰি এইপিনে দিব লাগে নেক্সট পিছপিনে দিব লাগে এইধৰণে এপ্লাই কৰিব লাগে ফিটৰ মাছাজ কৰাৰ নিচিনাকৈ বা আমাৰ ফণীৰে তেওঁ গ্ৰুমিং কৰি দিব লাগে তো এনেকুৱাকৈ ইউজ কৰিব লাগে এই ভিডিঅ'ত এইখিনিয়ে আছিল আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল কিবা অলপ শিকিব পাৰিলে তো যদি ভাল লাগিল আপোনালোকে ভিডিঅ'টো লাইক কৰক কমেণ্ট কৰক এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব থেংক ইউ গাইজ লাভ ইউ